নগান ডিজিটাল ইউটিউব চ্যানেললৈ পুনৰবাৰ স্বাগতম জনাইছো আপোনালোকক। ইতিমধ্যে এটা গুৰুত্বপূৰ্ণ খবৰলৈ আপোনালোকৰ মাজত উপস্থিত। আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম, যদি আপোনালোকে স্কলাৰশ্বিপ কৰিছিলে নতুবা যদি আপোনালোকৰ পৰিয়ালত কোনোবা স্কলাৰশ্বিপ কৰিছিলে আৰু সেই স্কলাৰশ্বিপৰ টকাটো বেংকত সোমাইছে নে নাই, আপোনালোকে কিন্তু এতিয়া মোবাইলতে চেক কৰিব পাৰে। মাত্ৰ একাউণ্ট নাম্বাৰটো দি নতুবা আপোনালোকৰ স্কলাৰশ্বিপ আইডি নাম্বাৰটো দি আপুনি চেক কৰিব পাৰিব। হয় বন্ধুসকল, আপোনালোকে কেনেকৈ চেক কৰিব ন তাৰ বিষয়ে আজিৰ এই ভিডিঅ'টো, যদি আপোনালোকে ইচ্ছুক হয় তেন্তে আজিৰ এই ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকক। আপোনালোকক দেখুৱাই দিম আপোনালোকে কেনেকৈ চেক কৰিব আপোনালোকৰ টকাটো বেংকত সোমাইছে নে নাই, স্কলাৰশ্বিপৰ টকাটো সোমাইছে নে নাই। তাৰ বাবে আপোনালোকে যিকোনো এখন মোবাইল ব্ৰাউজাৰ নতুবা আপোনালোকে কম্পিউটাৰ বা লেপটপত আপোনালোকে গৈ টাইপ কৰিব লাগিব pfms.nic.in। টাইপ কৰাৰ পিছত আপোনালোকে চাৰ্চ বটনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে আপোনালোকৰ নতুন এটা ইণ্টাৰফেচলৈ লৈ যাব আৰু সেই ইণ্টাৰফেচখনত অলপ তলফালে স্ক্ৰল কৰি আহি চাব। আপোনালোকে এয়া চাবলৈ পাব যে ইয়াত ফাৰ্ষ্টতে আছে নো ইয়ৰ পে'মেণ্ট আৰু ইয়াত আছে ট্ৰেক NSP পে'মেণ্ট। ইয়াত দুটা অপশ্যন দিছে, যদি আপোনাৰ বেংকৰ টকাটো সোমাইছে তেন্তে আপোনালোকে পে'মেণ্টটো কিমান টকা সোমাইছে আপোনালোকে চাব পাৰিব। এইটো ওপৰত লিংকত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ ইমান বেছি কাম নহয়, ইয়াত আপোনালোকৰ বেংকটো চিলেক্ট কৰিব কোনটো বেংকৰ আপোনাৰ একাউণ্ট নাম একাউণ্টটো হয়। মই ইয়াত টাইপ কৰি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি আছোঁ। কেইটামান লেটাৰ টাইপ কৰাৰ পিছতে আপোনালোকৰ সন্মুখত এনেকৈ আহি যাব, আপোনালোকে চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াতে একাউণ্ট নাম্বাৰটো দিব। একাউণ্ট নাম্বাৰটো দিয়াৰ পিছত আপোনালোকে ইয়াত কনফাৰ্ম একাউণ্ট নাম্বাৰটো দিব লাগিব। দিয়াৰ পিছতে আপোনালোকে এয়া চাব পাৰিব, আপোনালোকক ইয়াত এটা সৰু কেপচাৰ আছে, কেপচাৰটো আপোনালোকৰ দিব লাগিব। ইয়াত বহোৱাৰ পিছত আপোনালোকে ইয়াৰ চাৰ্জ বটনত ক্লিক কৰিব, আপোনালোকে এয়া চাবলৈ পাইছে। মই আপোনালোকক এইখিনি ফিল আপ কৰি দেখুৱাই আছোঁ। বন্ধুসকল, যিখিনি বিচাৰিছিলে মই সেইটো একাউণ্ট নাম্বাৰ আৰু কেপচাৰটো বহুৱাই দিছোঁ। এতিয়া চাৰ্জ বটনত ক্লিক কৰিম। চাৰ্জ বটন ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এটা ইণ্টাৰফেচলৈ লৈ যাব আৰু আপোনালোকে এয়া চাবলৈ পাইছে যে ইয়াত নো ৰেকৰ্ড ফাউণ্ড। অকল এনেকুৱা দেখুৱাৰ কাৰণটো হ'ল, কিন্তু যিটো মই বেংক একাউণ্ট নাম্বাৰটো দি চেক কৰিছোঁ সেইটোত কিন্তু এইটো স্কলাৰশ্বিপটো কৰা নাছিল। চ' সেইকাৰণে দেখুৱাই আছে এনেকুৱা। যদি আপোনালোকৰ বেংক নাম্বাৰটো ঠিক আছে আৰু সেইখন বেংক নাম্বাৰে দিছিলে তেন্তে আপোনালোকৰ নিশ্চয় আহিব। বন্ধুসকল, দ্বিতীয়তে আমি কওঁ, অলপ বেক কৰি চাওঁ। বেক কৰি চোৱাৰ পিছত আপোনালোকৰ দ্বিতীয় অপশ্যনটো আপোনালোকক দেখুৱাই আছোঁ। দ্বিতীয় অপশ্যনটো খোল খোৱাৰ পিছত আপোনালোকে ইয়াত চাব পাৰিব ট্ৰেক NSP পে'মেণ্ট। আপোনালোকে ইয়াত চাবৰ বাবে চেম আগৰ নিচিনাই আপোনালোকে ইয়াত বেংক নেমটো, বেংক যিটো বেংক আছে বেংক নেমটো দিব, তাৰপিছত আপোনালোকৰ একাউণ্ট নাম্বাৰটো দিব। একাউণ্ট নাম্বাৰটো দিয়াৰ পিছত আপোনালোকৰ সৰু এটা কেপচাৰ ইয়াত বহুৱাই দিয়াৰ পিছতে আপোনালোকে ইয়াৰ চাৰ্জ কৰিব। যিহেতু মোৰ হাতত এনেকুৱা কোনো তথ্য নাই সেইকাৰণে আপোনালোকক দেখুৱাব পৰা নাই। আপোনাৰ যদি স্কলাৰশ্বিপটো কৰিছিলে 100% আপোনালোকে ইয়াত ট্ৰেক কৰিব পাৰে আৰু আপোনালোকৰ পে'মেণ্টটো কিমান টকা সোমাইছে আপোনালোকে হবিহে তথ্য ইয়াত চাব পাৰে। আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'টোৰ পৰা কিবা হ'লে উপকৃত হৈছে বুলি। থেংকছ ফ্ৰেণ্ডছ, থেংকছ ফৰ ৱাচিং।